নমস্কাৰ বিশ্লেষণ অনুষ্ঠান দিলে আপোনাক সদৰযোগ জনাইছোঁ মই মৃণাল তালুকদাৰ এটা অতি ভাল লগা দিন অতি গৌৰৱৰ দিন আনন্দৰ দিন যদি আমি অসমে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমটো সাংস্কৃতিক ইউনেস্ক' ৱৰ্ল্ড হেৰিটেজ চাইট পাবলৈ সক্ষম হ'লোঁ আমি সকলোৱেই তাৰ কাৰণে গৰ্বিত অসম চৰকাৰৰ নেতৃত্বত আৰ্কিঅলজিকেল ছাৰ্ভে অৱ ইণ্ডিয়াৰ সহযোগত ৱৰ্ল্ড হেৰিটেজ চাইটৰ যিটো প্ৰচেষ্টা আছিলে চৈধ্য চনৰ পৰা আৰম্ভ কৰি কৰি শেহতীয়াবিলাক ভোট খৰকটীয়া কৰা হৈছে আৰু সেইকাৰণেই আমাৰ এই আজি অনুষ্ঠান অনুষ্ঠানৰ দুটা ভাগ প্ৰথম ভাগটোৱে আমি থাকিমকৈ ষ্টুডিঅ'ৰ মজিয়াত মোৰ লগত থাওৰাৰ বিধায়ক সুশান্ত বৰগোহাঁই আছেই বিজেপি দলৰ চৰাইদেউৰ জিলাৰ আয়ুক্ত নিবেদন দাস পাটোৱাৰী থাকিব তেওঁকো চাগে আমি ষ্টুডিঅ'ত পেলোৱা সময় পাম আৰু অনলাইনত পাইছোঁ আৰু ডিব্ৰুগড়ৰ পৰা থাকিব মাৰ্ঘেইটা কলেজৰ প্ৰাক্তন অধ্যক্ষ ডক্টৰ বুধিন গগৈ ধন্যবাদ সকলোকে সুশান্ত বৰগোহাঁই ৰাজহুৱা আপুনি ৰাইজৰ প্ৰতিনিধি হিচাপে দল চল সকলোৰে উদ্ধত গৈ আজি সাংঘাতিক এটা আনন্দৰ দিন সেইকাৰণে ফ্ৰাচী লৈ আহিছোঁ আগৰ বহুত ধন্যবাদ আপুনি মোক দিয়াৰ কাৰণে আমাৰ কাৰণে এটা অতি সুখবৰ আৰু অতি এটা ঐতিহাসিক দিন দ্বিতীয়বাৰৰ কাৰণে অসম চৰকাৰ ভাৰত চৰকাৰ আৰু বিভিন্ন দল সংগঠনসকলে ইমান দিনে যিখিনি চেষ্টা কৰি আহিছিলে যোৱা সময়খিনিত ক্ষীপ্ৰতাৰে কামখিনি কৰাৰ বাবে দচিয়াৰখন সঠিকভাৱে তৈয়াৰ কৰাৰ কাৰণে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে আজি স্বীকৃতি পাইছে দ্বিতীয়বাৰৰ কাৰণে চৰাইদেউক জীৱন্ত এটা প্ৰাণ দিছে তাৰ বাবে মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আৰু যিসকল ডক্টৰ নৰিয়াল যিয়ে বহু কষ্ট কৰিছিলে এই দচিয়াখন একদম পাৰফেক্টলি বনোৱা বনোৱা ক্ষেত্ৰত তেখেতসকলক ধন্যবাদ জনাইছোঁ আৰু যিসকলে ইমান দিনে লাগি আছিলে এই ঐতিহ্য ক্ষেত্ৰখনক জীৱন্ত ৰূপ দিয়াৰ কাৰণে বহুতে লিখিছিলে মৈদামে ৰিঙিয়াই মৈদামে কান্দে এনেকুৱা ধৰণৰ বহুত আৰ্টিকল বহু সময়খিনিত লিখি আছিলে কেনেধৰণে হ'ব কি হ'ব আজি কিন্তু তাৰ স্বীকৃতিয়ে সেই সকলোৱে মুখলৈ আজি দল ৰাজনৈতিক যিবিলাক আইডিয়লজি চব মানে আঁতৰাই পেলাই সকলোৰে মুখত হাঁহি বিৰিঙাইছে সেয়া যে অকল কিয় সাগৰ বা আহোম সম্প্ৰদায়ৰে কিবা এনেকুৱা নহয় গোটেই অসমৰ মই দেখিছোঁ নামনি অসমৰ পৰা আৰম্ভ কৰি একেবাৰে উত্তৰ অসমৰ একেবাৰে নৰ্থ বেংক ধেমাজি দুখ একেবাৰে ঢেকুৱাখানা সকলোতে দেখিছোঁ মানুহৰ এটা উৎসাহ কাৰণ এটা যেন নিজে কিবা এটা পাইছোঁ ডক্টৰ বুধিন গগৈ যেন প্ৰাক্তন অধ্যক্ষ আৰু যেন আহোম হিচাপে আপোনাৰ আজি ফিলিংছ কি ডক্টৰ বুধিন গগৈ প্ৰথমতে মই আহোম হিচাপে মই ক'ব বিচাৰিছো যে আহোম জনগোষ্ঠীৰ যি অসমৰ ছশ পৰিচাৰ ৰাজত্ব সেইটো এটা ক'ব বিচাৰোঁ আমি কাৰণ বহু ক্ষেত্ৰত তেওঁলোকে প্ৰশাসনিক ব্যৱস্থা কৃষি ব্যৱস্থা আৰ্কিটেক্ট মানে তেখেতে নিজাব ব্যৱহাৰ কৰিছিলে সেইকাৰণে আমি এটা এইটো আহোম সভ্যতা বুলি ক'ব বিচাৰোঁ সেইকাৰণে মই উৎফুল্লিত দ্বিতীয়তে এতিয়া আমি যিহেতু গ্ল'বেল ছচাইটিত থাকোঁ গতিকে সেইফালৰ পৰা এতিয়া ভাৰত চৰকাৰ আৰু অসম চৰকাৰে লগ লাগি এইটো কৰিছে গতিকে অসম তথা ভাৰতৰ সকলো মানুহে আজি উৎফুল্লিত হ'ব লাগিব হ'বলগীয়া কাৰণ এখন তিয়াল্লিছত তিলি তিয়াল্লিছত আমাৰ এইটো ভাৰতৰ ইমান ডাঙৰ ঐতিহ্য মধ্য এখনত তিয়াল্লিছত হৈছে মধ্যমস্থলী কালচাৰেল কেটেগৰীত লাভ কৰা ইউনাইটেড ইউনাইটেড নেশ্যনছ মানে ইউনেস্কৰ হেৰিটেজ চাইট সেইফালৰ পৰা প্ৰথমতে আহোম হিচাপে অসমীয়া হিচাপে ভাৰতীয় হিচাপে আৰু পৃথিৱীবাসী হিচাপে যিহেতু ইউনাইটে মানে ইউনেস্কৰ হেৰিটেজ চাইটবিলাকক আমাৰ ঐতিহ্যবিলাকক পৰৱৰ্তী অনুপ্ৰাণিত হয় আৰু ভৱিষ্যতে গগৈৰ পৰা যামগে মই চৰাইদেউ জিলাৰ আয়ুক্ত নিবেদন দাস পাটোৱাৰীলৈকে আপুনি আমাক এই ব্যস্ততাৰ মাজত সময় দিয়াৰ কাৰণে ধন্যবাদ জনাইছো ইমান সবল আৰু সফল দাবীদৰ হোৱাৰ মূল কাৰণটো কি শ্ৰী পাটোৱাৰী আমি যদি কালচাৰেলৰ আচপেক্টটোলৈ যাওঁ তেতিয়াহ'লে আমি দেখিম যে ছশ বছৰীয়া যি আহোমৰ ৰাজত্ব আছিলে আৰু আহোম ৰজা যিসকল আছিলে তেওঁলোকৰ যিটো ৰয়েল বাৰিয়েল ছিষ্টেম আছিলে এইটো ইউনিক ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ এই প্ৰথাটো ক'তো পোৱা নাযায় কিছুমানে ক'ব খোজে যে মিছৰৰ পিৰামিডৰ লগত ইয়াৰ কিছু সাদৃশ্য আছে কিন্তু সেইটো নহয় এইটো এটা কমপ্লিট ইউনিক এটা প্ৰথা আৰু দ্বিতীয় যিটো আৰ্কিটেকচাৰেল কথা আমি সদায় কওঁ যে প্ৰথমতে হৈছে যে তেওঁলোকে এটা ব্ৰেকৰ এটা ঘৰ সাজে তাত এটা এণ্ট্ৰেন্স ৰাখে আৰু সেই এণ্ট্ৰেন্সটোৰ ভিতৰত কিছু স্পেচ তেওঁলোকে ৰাখে য'ত তেওঁলোকে সেই ৰজাৰ যিটো খটো থয় তাত খোৱা বস্তু থয় সোণ গহনা ইত্যাদি থয় আৰু যদি কোনোবাই ৰজাৰ লগত একেলগে মৃত্যুবৰণ কৰিব খোজে তেওঁলোকক তেতিয়া তাত একেলগে থোৱা হয় আৰু ইয়াৰ যিটো প্ৰচেছ আমি এটা খুব ইয়াত সুন্দৰ কথা এটা আছে যে প্ৰথমতে ইটাৰে সাজিলে তাৰপিছত শখিনিৰ ভিতৰত থলে থৈ পেলাই দুৱাৰ মুখখন তেওঁলোকে শিলেৰে বন্ধ কৰে শিলেৰে বন্ধ কৰে শিলেৰে বন্ধ কৰাৰ পিছত সেই গোটেই ষ্ট্ৰাকচাৰটোৰ ওপৰত তেওঁলোকে মাটি দি দিয়ে মাটিৰ এটা লেয়াৰ দি দিয়ে আৰু তাৰ ওপৰত আকৌ ইটা দিয়ে চেপেটা ইটা যিটো আহোমৰ ৰাজত্বত যিটো চেপেটা ইটা সেই চেপেটা ইটাৰে তেওঁলোকে গোটেই সেইটো ভৰ্তি কৰি দিয়ে তাৰপিছত তেওঁলোকে এটা অক্টাগনেল এটা ষ্ট্ৰাকচাৰ বনায় সেই চেপেটা ইটাটোৰে সেই গোটেই যিটো ষ্ট্ৰাকচাৰ তাৰ অক্টাগনেল এটা তেওঁলোকে ষ্ট্ৰাকচাৰ বনায় আৰু সেই অক্টাগনেল ষ্ট্ৰাকচাৰটোৰ ওপৰত কিছু শিল দি দিয়ে তো শিল এইকাৰণে দিয়ে যে বৰষুণত যাতে মাটিটো তাৰ পৰা তেওঁলোকে খহি নাহে সেইটোৰ কাৰণে এটা তাত শিল তেওঁলোকে দি লয় মই দেখিছোঁ যে এই যে যিটো ছিষ্টেম অফ ৰয়েল বাৰিয়েল এইটো পৃথিৱীৰ কোনো অন্যতম হ'ব হয় সুচন্দ্ৰ বৰগোহাঁই মই এটা লক্ষ্য কৰিলোঁ এইখন চৰকাৰৰ কাৰণে ধন্যবাদৰ প্ৰাপ্ত যে নৰ্মেল ব্যুৰ'ক্ৰেটিক ফাইল বিষয়াই গৈছে মিটিং কৰিছে সেইটোৰ পৰা অলপ আগলৈ গৈ দেখিছোঁ এটা মিছন টাইপৰ মিটিং মানে মিনিষ্টাৰসকলক যিধৰণে দৌৰাইছে যোৱা দুদিন তিনিদিনৰ পৰা আৰু বেছি দেৰি গৈছোঁ ইয়াতে এইটো ৰেড ৰিবন যিটো কয় আগতে সেইবিলাকৰ কোনো ব্যৱস্থা এইবাৰ নাই আৰু মই একেবাৰে সৰু কথা এটা কওঁ নৰিয়াল ডাঙৰীয়া হঠাতে এদিন মুখ্যমন্ত্ৰী ডাঙৰীয়া শিৱসাগৰ চাৰ্কিট হাউচত লগ পাইছিলে সেই সময়ত ময়ো আছিলোঁ হঠাতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে দছিয়াখনত কি কি অসুবিধা আছে যিখিনি ডিছকাশ্যন কৰিব লাগে সেই তাত ক'লে যে মই কি কৰিব লাগিব তেখেতে ক'লে যিকেইটা কাম ক'লে ঠিক আছে তাৰপৰাই ফোন কৰি পেলাই লগে লগে দচিয়াখন ঠিক কৰিবৰ কাৰণে আমাৰ যিখিনি অসুবিধা আছে বা চৰকাৰী ফালৰ পৰা গোটেইখিনি হঠাৎ মানে থিতা সেই সময়তে ইনষ্টেণ্টলি কৰি দিছে কুল এইটো আজিৰ পৰা ডেৰ বছৰৰ আগৰ কথা ডেৰ বছৰৰ আগৰ কথা আৰু ইমান প্ৰম্পলি কামবিলাক কৰে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যাৰ কাৰণে বহুখিনি হাৰ্ডেলছ বা ষ্টেপ এইবিলাক হঠাতে তেওঁলোকে আগবাঢ়িবলৈ সক্ষম হয় নৰিয়াল ডাঙৰীয়াই বহুতখিনি কষ্ট কৰি কাৰণ তেওঁ ইয়াৰ আগতেও আৰু এটা ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে গুজৰাটত তেওঁ কৰা কাম কৰা এটা অভিজ্ঞতা আছিলে সেই অভিজ্ঞতাই এইখিনি কাম কৰিছে আমি দেখিছোঁ যে ডিমাণ্ড বহুত দিনৰ পৰা আছিলে বহুত চৰকাৰে বহুত দিনৰ পৰা কৰি আছিলে কিন্তু সঁচা অৰ্থত কি কি কাৰণ কৰিলে ইউনেস্কে স্বীকৃতি দিব সেই কামখিনি কিন্তু আচলতে যোৱা দুটা তিনিটা বছৰতহে ক্ষীপ্ৰতাৰে আগবাঢ়িছিলে ডক্টৰ গগৈ মানে যদি বুৰঞ্জী মলক ঐতিহ্যৰ চকুৰে চাওঁ মৈদামসমূহক সেই বিষয়ে আপুনি অলপমান আমাক আভাস দিবনে ময়দাম আহোমসকলৰ এটা লোকপ্ৰথা বাৰশ আঠাইশ চনত চাওলং চুকাফাই অসমত আহি থিতাপি লওঁতে কিছু সময় লাগিল আৰু বাৰশ তেপন্ন চনত চেৰাই দৌৰি অৰ্থাৎ পাহাৰৰ ওপৰত জিলিকি থকা এখন নগৰ ৰাজধানী আৰম্ভ কৰিলে সেয়াই চৰাইদেউ আৰু সেই চৰাইদেউতে তেওঁলোকে খুব সম্ভৱ তেওঁলোকৰ পৰম্পৰাটো চাইনাৰ পৰা আহোঁতে লৈ অহা পৰম্পৰাটো ইয়াত আৰম্ভ কৰিলে আৰু সেইটোৱেই চৰাইদেউ মৈদাম পথাৰ আৰম্ভণি বুলি ক'ব পাৰি পৰৱৰ্তী পৰ্যায়ত যদিও আহোমৰ ৰাজধানী বেলেগ বেলেগ ঠাইলৈ গ'ল কিন্তু এটা ঐতিহ্য মনোৰ পৰম্পৰা চৰাইদেউতে আহোমসকলে ৰাস থৈ গ'ল আৰু সেইটোকে আজিকালি চৰাইদেউ মৈদাম থলী বুলি কোৱা হয় শেহতীয়াকৈ ঊনৈশ তেপন্ন চনৰ পৰা এই চৰাইদেউ মৈদামত তৰ্পণ কৰিবৰ কাৰণে নতুনকৈ পূজা পাতল আৰম্ভ হ'লে যে তৰ্পণ বুলি কোৱা হয় মে দাম আৰু মে ফি অৰ্থাৎ আমাৰ আহোমসকলৰ কোনো তেনেকুৱা ধৰণৰ পূজাৰ্থলী আধ্যাত্মিকস্থলী ধৰ্মীয়স্থলী নাই আৰু আহোমসকলে লোক পৰম্পৰা অনুসৰি মৃতককে তৰ্পণ কৰে এতিয়া এই মেডাম মেফি অনুষ্ঠানটো আপোনাৰ ব্যক্তিগত পৰ্যায়ত আৰু সমূহীয়াভাৱে উদযাপন কৰা হয় যুদ্ধ জয়ৰ পাছত যুদ্ধলৈ যাওঁতে আৰু বিশেষ বিশেষ মুহূৰ্তত মেদাম মেফি পালন কৰে এতিয়া এই মেদাম মৈদামসমূহতো আচলতে মাজতে যেনেকৈ সৰু কথা জানিবৰ কাৰণে তাত সৰু আচলতে সমগ্ৰ প্ৰক্ৰিয়াটো স্থানীয় লোকসকলৰ প্ৰভাৱ মানে ভূমিকাটো কেনেকুৱা আছিলে পাটোৱাৰী এডমিনিষ্ট্ৰেটিভ ফালৰ পৰা চাব গ'লে প্ৰথমতে যেতিয়া কথাটো ওলাইছিলে যে এইটো নমিনেশ্যন হয়তো যাব ইউনেস্কলে বাফাৰ জোনত যিখিনি আমাৰ বাসিন্দা আছিলে সেই বাসিন্দাখিনিৰ মনত এটা ভয় সোমাইছিলে যে তেওঁলোকক তাৰ পৰা এডিকশ্যন কৰা হ'ব নেকি তেওঁলোকক তাৰ পৰা খেদি পঠিওৱা হ'ব নেকি কিন্তু পিছত যেতিয়া আমি গোটেইখিনি মানুহক লৈ পেলাই জনজাগৰণ সভা কৰিলোঁ আৰু ইয়াতে যিমানকেইটা জাতীয় সংগঠন আছে আহোম হওক বা অন্যান্য জনগোষ্ঠীয় আমাৰ সংস্থা তেওঁলোকৰ লগত মিটিং পাতিলোঁ ৰাইজে যেতিয়া গম পালে যে কৰ জোন নহয় বাফাৰ জোনতো যিখিনি মানুহ বৰ্তমান বাসিন্দা হিচাপে আছে তেওঁলোক তাৰ পৰা যোৱাৰ কোনো কথা নাই তেওঁলোকে তাতেই থাকিব খালী তেওঁলোকৰ কিছু লিমিটেশ্যন থাকিব ধৰক তাত কোনো ইণ্ডাষ্ট্ৰী হ'ব নোৱাৰিব হাইৰাইজ বিল্ডিং হ'ব নোৱাৰিব বৰ্তমান ধন্যবাদ পাটোৱাৰী আৰু গগৈ জিতুল দত্ত আছে চৰাইদেউ মৈদামৰ কাষত তাৰ স্থানীয় লোকসকলৰ লগত যিসকলে কথা শিক্ষ পাটোৱাৰী মুহূৰ্তত কৈছে আমি আজি কথা পাতি আছো এই ঐতিহাসিক দিনটোৰ কথা যিটো দিনত ইউনেস্ক চৰাইদেউ মৈদাম ক্ষেত্ৰক বিশ্বৰ ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিছে মোৰ সৈতে কেইবাজনী ব্যক্তি আছে তেওঁলোকৰ পৰা প্ৰতিজ্ঞা জানিবলৈ চেষ্টা কৰিম প্ৰথমতে মই টাইপাৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি বিজয় ৰাজকৌ আছে তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম বাৰশ আঠাইছ খ্ৰীষ্টাব্দৰ যিটো ঐতিহাসিক টিপাম পাহাৰত চুকাফাই অস্থায়ী ৰাজধানী স্থাপন কৰিলে তাৰপিছত পৰৱৰ্তী সময়ত চৰাইদেউত স্থায়ী ৰাজধানী স্থাপন কৰি চখবছীয়া আহোম ৰাজত্বৰ সূচনা কৰিলে আৰু সেই চখবচীয়া ৰাজত্বই আজি বিশ্ব পৰ্যায়ত এটা স্বীকৃতি পাবলৈ সক্ষম হ'ল আৰু আজিৰ দিনটোত মৈদাম ক্ষেত্ৰক চৰাইদেউ মৈদাম ক্ষেত্ৰক বিশ্বৰ ঐতিহ্যক্ষেত্ৰ হিচাপে ঘোষণা কলে ইউনেশ গৈ কি প্ৰতিক্ৰিয়া হ'ব আপোনালোকৰ এতিয়া পৰৱৰ্তী পদক্ষেপ কি হ'ব চাওক এটি ঐতিহাসিক ক্ষণৰ আমি আজি সাক্ষী হৈ ৰ'লোঁ আৰু ছাব্বিছ জুলাই দুহেজাৰ চৌব্বিছ এই তাৰিখটো ইতিহাসৰ সোণালী পাতৰ লিপিবদ্ধ হৈ থাকিব আৰু চাউলুং চুকাফাৰ নাম আজি ল'বই লাগিব এইটো ঐতিহাসিক ক্ষণত আৰু তেওঁৱে আহি বাৰশ তেপ্পন খ্ৰীষ্টাব্দত এই ছে ৰাইডে স্থায়ী ৰাজধানী স্থাপন কৰিছিল আৰু তাৰ কাষতেই আৰু সেই চাওফাসকল চুকাফাৰ পৰা আৰম্ভ কৰি পৰৱৰ্তী চাওফাসকলৰ এই ঠাইতে আচলতে মৈদাম তেওঁলোকক দিয়া হৈছিল আৰু ইয়াৰ স্থাপত্য কলা ইমান মানে এটা প্ৰক্ৰিয়া এটা অত্যাধুনিক এটা প্ৰক্ৰিয়া তেওঁলোকে সেই সময়তে নিৰ্মাণ কৰিছিল গতিকে চালে চকুৰ এটা অনুষ্ঠান গতিকে আমি বহু দিনৰ পৰাই দল সংগঠন অনুষ্ঠান প্ৰতিষ্ঠান ৰাইজে দাবী কৰি আহিছিল যে এই ছেৰাইদৈৰ ঐতিহাসিক যি ক্ষেত্ৰ মৈদাম ক্ষেত্ৰক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হৈছে ঘোষণা কৰা আৰু সেই দিনটো আজি পূৰণ হ'ল আমি সকলোৱে আচলতে আনন্দিত উৎফুল্লিত হৈ পৰিছোঁ আৰু পৰৱৰ্তী পৰ্যায়ত আজিৰ দিনটো মাত্ৰ আৰম্ভণি পৰৱৰ্তী পৰ্যায়ত আমি আশা কৰিছোঁ যে ইয়ালৈ নিশ্চয় দেশী বিদেশী পৰ্যটকৰ আগমন হ'ব আৰু প্ৰায়ে আমি আঠশ প্ৰায় তিয়াল্লিছ বিঘা মাটিৰ ইয়াৰ কৰ আছে আৰু প্ৰায় বাফাৰজন হিচাপে আমি প্ৰায় ওঠৰশ বিঘা মাটি আছে বাফাৰজনতো যথেষ্ট মৈদাম আছে লাংকৰি দৌল আছে লাংকৰি দেওশাল আছে গতিকে বহুতখিনি বস্তু ইয়াত সামৰিব লাগিব গতিকে আমি আশা কৰিছোঁ যে পৰৱৰ্তী পৰ্যায়ত এই আঠশ তিয়াল্লিছ বিঘা যি মাটি আছে তেওঁলোকৰ এটা আন্তঃগাঁথনি এটা ব্যৱস্থা তেওঁলোকে কৰক আৰু ইয়াতে আজিকালি বেটেৰী চালিত বহুতো আচলতে তেনেকুৱা ধৰণৰ যান বাহন ওলাইছে গতিকে গোটেই ব্যৱস্থাটো বেটেৰী চালিত যান বাহনৰ দ্বাৰা তেওঁলোকে পৰ্যবেক্ষণ কৰোৱাৰ ব্যৱস্থা কৰাটো আমি আশা কৰিছোঁ বিদেশী পৰ্যটকৰ ক্ষেত্ৰত আৰু ইয়াতে ৰোপৱে ব্ৰীজ বা হেঙিং ব্ৰীজ এনেকুৱা ধৰণৰ কিছুমান ব্যৱস্থা যদি আনি দিয়া হয় বটানিকেল গাৰ্ডেন লগতে তেওঁলোকে আমাৰ যদি ইয়াত বেলেগ বেলেগ ধৰণৰ যদি ফুল ফুলৰ যদি বাগান বা এনেধৰণৰ কিছুমান যদি আকৰ্ষণৰ মানে পৰ্যটকৰ আকৰ্ষণৰ যদি তেওঁলোকে ব্যৱস্থা কৰে নিশ্চয় দেশী বিদেশী পৰ্যটকৰ আকৰ্ষণৰ ভূমি হ'ব কাৰণ বিশ্বৰ পিৰামিডৰ পাছতেই চৰাইদেউ এনেকুৱা এটা ক্ষেত্ৰ য'ত আচলতে বিৰল আচলতে আমি এনেকুৱা প্ৰাকৃতিক বুলিবোৰ নহয় এইটো মানুহে নিৰ্মিত আচলতে মৈদাম আমি দেখিবলৈ পোৱা যায় গতিকে আমি আশা কৰিছোঁ আজিৰ বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰৰ মাত্ৰ এটা আৰম্ভণি আৰু এটা ঐতিহাসিক ক্ষণ আজিৰ দিনত আমি আছিলোঁ যথেষ্ট উৎসৱমুখৰ পৰিৱেশ সৃষ্টি হৈছিল মই বহু ঠাইত কৈছোঁ যে এটা অবতৰীয়া আচলতে বিহুৰ এটা পৰিৱেশ সৃষ্টি হৈছিল ইয়াত ঢোল পেপা গান নাচাই দি এটা এটা বেলেগ এটা পৰিৱেশ সৃষ্টি হৈছিল গোটেই আচলতে চৰাইদেউত মানুহ উবৰি খাই পৰিছিল আৰু যথেষ্ট মানুহ ইয়াত আনন্দিত আৰু উৎফুল্লিত হৈ পৰিছিল আমি আশা কৰিছোঁ যে এনেধৰণৰ অনুষ্ঠানৰ যোগেদি আমি আহোম যুগৰ সেই সূৰ্য বীৰ্যৰ যি প্ৰতীক এয়া বিশ্বত জিলিকি থাকে আমি আশা কৰিছোঁ আৰু লগতে আমি বিশেষভাৱে আজি ধন্যবাদো জ্ঞাপন কৰিছোঁ বহুকেইজন ব্যক্তিক বিশেষকৈ ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰকাক আমি ধন্যবাদ জ্ঞাপন কৰি পাইছোঁ অসম চৰকাৰক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ মুখ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ আৰু বিশেষকৈ আমি কে চি নৰিয়াল পুৰাত্ব বিভাগৰ যিজন বিষয়া তেওঁকো ধন্যবাদ জ্ঞাপন কৰিছোঁ এইকাৰণে তেওঁ ইমান নিখুঁত আৰু সুন্দৰ আচলতে দচিয়া প্ৰস্তুত কৰিছিল যাৰ ক্ষেত্ৰত ইউনেস্কই আজি আমাক বিশ্ব ঐতিহ্য ক্ষেত্ৰ দিবলৈ বাধ্য হৈছে আৰু অসম পুৰাত বিভাগৰ চেণ্ট্ৰেল আৰ্কলজি বিভাগৰ প্ৰতিজন বিষয়াই যথেষ্ট কষ্ট কৰিছে আৰু এই কষ্টৰ বিনিময়ত আজি আমি বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে আজি ঘোষণা হৈছে আৰু লগতে আমি সংবাদকৰ্মীসকলকো আজি যথেষ্ট ধন্যবাদ জ্ঞাপন কৰিছোঁ দিনে নিশাই তেওঁলোকে আচলতে সংবাদ পৰিৱেশন কৰি এটা পৰিৱেশ সৃষ্টি কৰিছে আৰু সেই পৰিৱেশ আৰু সংগ্ৰামৰ ক্ষেত্ৰত আজি আমি শেষ পৰিণীতি আমি উপনীত হৈছোঁ মই ধন্য আছিলে টাইপাৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি বিজয় ৰাজগাঁড় মৈদাম সংৰক্ষণ সমিতিৰ দুজন বিষয়ববী আছে আমাৰ সৈতে আছে মই তেওঁলোকৰ পৰা কথা পাবলৈ চেষ্টা কৰিম চমুকৈ জানিবলৈ চেষ্টা কৰিম আপোনালোকে মৈদাম বিশ্বৰ ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি দিব দিয়াৰ ক্ষেত্ৰত আপোনালোকে যিটো সংগ্ৰাম আগবঢ়াই নিছিলে সেই সংগ্ৰামে আজি ফচল পালে গতিকে ইয়াৰ পিছৰ কামখিনি আপোনালোকে কেনেধৰণে আগবঢ়াই নিব ধন্যবাদ আমি যথেষ্ট আশাবাদী আগন্তক যাতে আমাৰ এই অঞ্চলটো আৰু উন্নয়ন হয় উন্নত হয় আমি আশাবাদী যিহেতু ইতিমধ্যে আমি দেখা পাইছোঁ যে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হৈছে বিশ্ব ঐতিহ্য ক্ষেত্ৰত আমাৰ বাফাৰজনৰ কৌৰজন বুলি দুটা কথা আহি আছে কৌৰজনৰ ভিতৰত আমি যিটো দেখা পাইছোঁ যে সমূহ মৈদাম তাত অন্তৰ্ভুক্তি নহয় এতিয়া ইতিমধ্যে নব্বৈটা মৈদাম ইয়াত মানে দেখুওৱা হৈছে যদিও ইয়াৰ উপৰিও বাফাৰ জোনত আৰু বহু মৈদাম আছে আৰু তেনেকুৱা আহোম যুগৰ বহু কীৰ্তিচিহ্ন আছে এইসমূহ কীৰ্তিচিহ্নসমূহ যাতে সংৰক্ষণ হয় আৰু বৰ্তমান চৰকাৰে যি ধৰণে আন্তৰিকতাই কাম কৰিছে আমি আশাবাদী তেখেতসকলে এইখিনি সংৰক্ষণ কৰিব আমাৰ এই অঞ্চলটো উন্নয়ন হ'ব আৰু ইয়াৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে যিখিনি কৰণীয় কাম সেই কামখিনি নিশ্চয় চৰকাৰ বা ডিপাৰ্টমেণ্টে নিশ্চয় কৰিবই কিন্তু আমাৰ ফালৰ পৰা দাবী থাকিব যে আমাৰ এই অঞ্চলৰ যিমানবিলাক পুৰণি মানে বিশেষভাৱে আহোম যুগৰ ইয়াত অন্য যুগৰ বিশেষ নাই আহোম যুগৰ যিবিলাক পুখুৰী দলং আপোনাৰ মৈদাম এই যথেষ্টখিনি আছে এই গোটেইখিনি যাতে সংৰক্ষণ হয় এইটো আশা কৰিম আমি যিহেতু বাপাৰ জোন বুলি কোৱাৰ লগে লগে আমাৰ ইয়াতে যথেষ্ট ডাঙৰ এৰিয়া এটা আছে এতিয়া ইতিমধ্যে যি যি নব্বৈটা মৈদাম দেখুৱাইছে তাৰ উপৰি আৰু নব্বৈটা মানতকৈ বেছি মৈদাম বাহিৰত পৰি আছে এই মৈদামখিনিও যাতে সুন্দৰভাৱে সংৰক্ষণ হয় আমাৰ চৰাইদেউ মৈদামলৈ এই মৈদাম চলিলৈ আহোম যুগৰ ৰাজধানীৰ পৰা যিকেইটা সনিয়ালীয়ে দি স দিবলৈ আহিছিল সেই হনিয়ালিকেইটা সম্পূৰ্ণৰূপে সংৰক্ষণ হ'ব লাগে আপোনালোকে হয়তো বেলেগ কথা ক'ব কিন্তু মই যিটো কৈছোঁ অৰেল হিষ্ট্ৰীৰ পৰা ক'ব বিচাৰিছোঁ যে চৰাইদেউলৈ মৈদাম দিবলৈ অনা চাৰিটাকৈ সনিয়ালি আছে যিহেতু গড়গাঁৱৰ পৰাও ইয়ালৈ আনিছে আমাৰ ৰজাবাৰীৰ পৰা আনিছে আমাৰ হেৰি কি কয় আমাৰ হা ৰংপুৰৰ পৰা আনিছে তাৰপিছতে আমাৰ চৰাইদেউৰ পৰা আনিছে চৰাইদেউ দুঠাই থৈছে এই কথাটো অৰেল হিষ্ট্ৰীৰ কথা গতিকে এইকেইটা শনিয়ালিও যাতে সংৰক্ষণ হয় আৰু তাৰ কাষত থকা যিবিলাক পুখুৰী ইতিমধ্যে জহি ঘি গৈছে যদিও অন্ততঃ মোৰ বয়সে এতিয়া ঢুকিব লাগে মোৰ ক'ত ক'ত সেয়া সদপুখীকেইটা আছিল মই চিনকেইটা দেখাব পাৰিম সংৰক্ষণৰ ক্ষেত্ৰত আৰু কিছু কাম আছে আৰু এজন ব্যক্তিৰ পৰা মই জানিবলৈ চেষ্টা কৰিম যিহেতু বিশ্ব ঐতিহ্য স্বীকৃতি পালে চৰাইদেউৰ মৈদাম ক্ষেত্ৰই আৰু ওচৰে পাঁজৰে বিভিন্ন ধৰণৰ ঐতিহাসিক কীৰ্তিচিহ্ন আছে এই ক্ষেত্ৰত এইবিলাক সংৰক্ষণ কৰা বা ইয়াকো এটা বিশ্ব পৰ্যায়লৈ লৈ যোৱাৰ ক্ষেত্ৰত আপোনালোকৰ যিখন সংৰক্ষণ সমিতি আছে কেনেধৰণৰ ভূমিকা হ'ব কৰণীয় আছে আপোনালোকৰ যথেষ্ট ইয়াৰ পূৰ্বতে যিখিনি কাম কৰিছিলে এতিয়াও সেইখিনি কাম আপোনালোকে কৰিব লাগিব পৰৱৰ্তী যিখিনি কীৰ্তিচিহ্ন আছে সংৰক্ষণৰ কাৰণে হয় আমি চৰাইদেউ মৈদাম সংৰক্ষণ সমিতিৰ তৰফৰ পৰা আমি সদায় দাবী দাবা কৰি আছিলোঁ যে চৰাইদেউ মৈদাম অঞ্চলত বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত স্থান পাওক আৰু ইতিমধ্যে আজি চৰাইদেউ মৈদামে বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত স্থান পাবলৈ সক্ষম হৈছে আজিৰ দিনটোত আমি এইটো ঘোষণা হৈছে আৰু সকলো ৰাইজ উৎকুণ্ঠিত হৈ আছিল সকলোৱে উদুলি মুদুলি আজি এটা পৰিৱেশ সৃষ্টি হ'ল ইয়াৰ পিছত আমাৰ চৰাইদেউ সংৰক্ষণ সমিতিৰ এটা কৰণীয় কাম আছে যিহেতু দুটা ভাগত ভাগ কৰিছে এটা ক'ৰ জোন এটা বাফাৰ জোন বাফাৰ জোন এলেকাত প্ৰায় ওঠৰশ বিঘামান মাটি আছে আৰু ক'ৰ জোনটোত প্ৰায় আঠশ তিয়াল্লিছ বিঘা মাটি আছে আৰু ক'ৰ জোনটোকে আজি বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত স্বীকৃতি দিবৰ কাৰণে তেওঁলোকে দচিয়াৰ প্ৰস্তুত কৰি পঠিয়াইছিল আৰু সেই দছিয়াখন আজি সম্পূৰ্ণ হৈছে তেওঁলোকে স্বীকৃতি প্ৰদান কৰিছে কিন্তু বাফাৰ জোনত ইয়াতকৈ অধিক সংখ্যক মৈদাম হিঁচৰিত হৈ আছে দৌল দেৱালয় পৌৰাণিক পুখুৰী আছে ৰজাদিনীয়া আলি আছে আৰু এই সকলোবিলাক আৰু বাফাৰ জুনত যিবিলাক মৈদাম আছে বৰ্তমান এই মৈদামবিলাক অসংৰক্ষিত অৱস্থাত বৰ্তমানৰো হৈ আছে গতিকে আমি আশা ৰাখিছোঁ যে যিবিলাক অসংৰক্ষিতভাৱে মৈদামবিলাক সিঁচৰিত হৈ আছে সকলো মৈদাম যাতে সংৰক্ষিত হওক আৰু সৌন্দৰ্যবদ্ধ নহওক আৰু মৈদামসমূহ যাতে পৰ্যটকসকলে চাব পৰাকৈ যাতে আগন্তুক দিনত চৰকাৰে তাৰ ব্যৱস্থা কৰি দিয়ে তাৰ কাৰণে আমি উদ্ধতম কৰ্তৃপক্ষক আমি আহ্বান জনাইছোঁ যাতে সকলো মৈদাম যাতে একত্ৰিত হিচাপে আমি পৰিদৰ্শন কৰিব পাৰোঁ কৰণীয় কিছু আছে যিহেতু এনেস্কৈ আজি প্ৰথম এটা পদক্ষেপ হিচাপে চৰাইদেউ যি ঐতিহ্যমণ্ডিত মৈদাম আছে এই মৈদাম ক্ষেত্ৰসমূহক ইতিমধ্যে বিশ্বৰ ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিছে কিন্তু এই অঞ্চলটোৰ আশে পাশে যথেষ্ট মৈদাম আছে ঐতিহাসিক আলি আছে দলং আছে এইবোৰৰ সংৰক্ষণৰ ক্ষেত্ৰতো যাতে ভাৰত চৰকাৰৰ যি পুৰাতন বিভাগ আছে বা অসম চৰকাৰৰ যিবিলাক বিভাগ আছে এই বিভাগসমূহে যথেষ্ট গুৰুত্ব দিয়াৰ থল আছে আৰু এই ব্যৱস্থাসমূহ হৈ উঠিলেও এই কথা প্ৰতিপন্ন হ'ব যে বাৰশ আঠাইছ খ্ৰীষ্টাব্দত কিদৰে চুকাফাই অসমলৈ আহি প্ৰথমতে পাটকাই পাহাৰেদি টিপামত তেওঁলোকে অস্থায়ী ৰাজধানী স্থাপন কৰিছিল আৰু সেই অস্থায়ী ৰাজধানীক পৰৱৰ্তী সময়ত তেওঁলোকে চৰাইদেউলৈ স্থানান্তৰ কৰিছিল আৰু চৰাইদেউত তেওঁলোকে স্থায়ী ৰাজধানীৰ পাতনি মেলি সমগ্ৰ অসমতে আহোম ৰাজত্বৰ সূচনা কৰিছিল আৰু এই আহোম ৰাজত্বৰ ছশ বছৰীয়া যি কীৰ্তিচিহ্ন এই কীৰ্তিচিহ্নই আজি বিশ্বৰ দৰবাৰত নিজৰ স্থিতি দখল কৰিবলৈ সক্ষম হৈছে তাৰ প্ৰাৰম্ভিক স্বীকৃতি হিচাপে চৰাইদেউৰ যি মৈদাম ক্ষেত্ৰ আছে মৈদাম ক্ষেত্ৰই আজি ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি পাবলৈ সক্ষম হয় উভতি আহিছোঁ সুশান্ত বৰগোহাঁই এইবাৰ প্ৰধানমন্ত্ৰীৰ কিছু ৰোল দেখা গৈছে কাৰণ এই মিটিংখনৰ সময়ত বিগেষ্ট ৰোল এজ বিন প্লেড বাই আৱাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰ আৰু এই গোটেইখিনিৰ কাৰণে হয়তো আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত যি প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যিটো এটা ব্যক্তিগত এটা সম্বন্ধ বা অসমক ভালপোৱা যি তেওঁ এটা বহুত দিন অসমত কাম কৰিছিলে সেইকাৰণে হয়তো আহোমৰ বিষয়ে জানে বা আমাৰ যি আমাৰ ইতিহাস স্বৰ্ণীল ইতিহাস তাৰ বিষয়ে জানে যেতিয়া প্ৰায় চাৰিশমান চিলেক্ট হয়তো প্ৰথম পৰ্যায়ত ৰাউণ্ড ওৱান ৰাউণ্ড টু ৰাউণ্ড থ্ৰী শেষৰ পৰ্যায়ত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে কৈছে যে স্বৰ্ণাথ আৰু আমাৰ আহোমৰ মৈদাম এই দুটাৰ মাজত শেষত সিদ্ধান্ত ল'বলগীয়া আছিলে আৰু ইট ৱাজ এ পলিটিকেল ডিচিশ্যন পলিটিকেল ডিচিশ্যনটোত আমাৰ মৈদামৰ পক্ষে মাননীয় মুখ্যমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰীয়ে থকাৰ কাৰণে আজি এই আজিৰ দিনটো আমি পাইছোঁ আজিৰ দিনটোত শেষৰ যিটো পৰ্যায় সেই শেষৰ পৰ্যায়ত ৰাজনৈতিক সদিচ্ছাত নথকাহেতেন হয়তো আজি আমি আকৌ বিমুখ হ'বলগীয়া হ'লহেঁতেন দ্বিতীয়বাৰৰ কাৰণে হয়তো আজি চৰাইদেউ মৈদামে হাঁহি বি হাঁহি বিৰিঙি নুঠিলেহেদিন কিন্তু আজি যিখিনি হৈছে মই নিশ্চিতভাৱে এই দুজন মানুহক ধন্যবাদ জনাব লাগিব একান্তভাৱে আমাৰ যি ছশ বছৰীয়া ৰাজত্ব একেবাৰে প্ৰথম পৰ্যায়ত চাওলুং চুকাফাৰ চৰাইদেউ ৰাজধানী তাৰপিছতে আমাৰ সেই সময়তে ৰাজকোঁৱৰ বা আমাৰ চোকা স্বৰ্গদেউসকলৰ মৈদামসমূহ এই যিটোৱেই যোৱা তিনিটা চাৰিটা বছৰত যিখিনি কৰিলে আৰু একেবাৰে শেষ পৰ্যায়ত প্ৰধানমন্ত্ৰীয়ে যেনেধৰণে সহায় কৰিলে মই ভাবোঁ ইয়াতকৈ আৰু মানে আমাৰ কাৰণে গৌৰৱ বিষয় একো হ'বই নাই কাৰণ সেই প্ৰধানমন্ত্ৰীজনে এটা সময়ত অসমত চুকে কোণে ঘূৰি ফুৰোঁতে হয়তো শিৱসাগৰ অঞ্চলত বিভিন্ন মানুহৰ লগত কথা বতৰা পাতোঁতে আহোমৰ ছশ বছৰীয়া ৰাজত্বৰ বিষয়ে জানিছিলে আৰু সেইকাৰণে হয়তো তেওঁ ভাবিলে যে আহোমক এইবাৰ স্বীকৃতি দিব লাগে আৰু আমাৰ যিবিলাক মানে ইতিহাসৰ পাতত থকা এই মৈদাম যিখিনিৰ কাৰণে বহু আন্দোলন হৈছিলে বহুতে লিখা লিখিছিলে বহুতে এনেধৰণেও লিখিছিলে মৈদামে কেতিয়া স্বীকৃতি পাব এই ধৰণৰ বহুখিনি কথা হৈছিলে কিন্তু বহুতে জনা নাছিলে যে এনেধৰণে ষ্টেপ বাই ষ্টেপ ইউনেছত ইউনেস্ক'ত ভোটিঙলৈকে হয়গৈ সেই গোটেইখিনি আমাৰ এইবাৰ তেখেতসকলৰ সদিচ্ছাৰ কাৰণে এই স্বীকৃতিটো পালোঁ আৰু আজি আপোনাৰ এই অনুষ্ঠানৰ পৰাই পুনৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ শ্ৰী পাটোৱাৰী কৌৰ আৰু বাফাৰ সম্পৰ্কে কিছুমান অলপমান কনফিউজন এতিয়া মানুহৰ মনত আছে দেখিলোঁ অলপ আগতে ক'লে আপোনাৰ পৰা জানিব বিচাৰিছোঁ কৌৰ ৰেজনত আমাৰ আমাৰ এৰিয়া আছে আৰু তাতে আমাৰ নব্বৈটা আমাৰ হেৰি আছে মৈদাম আছে আৰু বাফাৰ এৰিয়াটো আমি অকণমান ক'বলৈ দিগদাৰী তথাপি মোটামুটি সাতশ চাৰে সাতশ তাত আমাৰ বাইশটা মৈদাম আছে এতিয়া আমি যদি চাওঁ মৈদামখিনি ব্ৰহ্মপুত্ৰ ভেলীত খিচৰিতি হৈ আছে আৰু চাৰিশৰ ওচৰা ওচৰি মৈদাম আমাৰ ব্ৰহ্মপুত্ৰ ভেলীত আছে ষ্টাৰ্টিং ফ্ৰম নাৰায়ণপুৰৰ পৰা এইফালে কামৰূপ মেট্ৰ' হৈ কামৰূপ হৈ নগাঁও হৈ যোৰহাট হৈ গোলাঘাট তিনিচুকীয়া ডিব্ৰুগড় চৰাইদেউ শিৱসাগৰ নগাঁও এনেকৈ মিলি পেলাই সৰ্বমুঠ আজিৰ তাৰিখত যিমানখিনি ডিচকভাৰ্ড হৈছে তাৰে হয়তো কিছু কিছু ষ্ট্ৰাকচাৰবিলাক নাইকিয়া সেইযোৰ আমাৰ ষ্ট্ৰাকচাৰ সেই ষ্ট্ৰাকচাৰটো সকলোতে নাইকিয়া অকণমান যোৰহাটৰ ৰজা মৈদামো সেইকাৰণে কোৱা হয় গৈছি আগৰ বুধিন গগৈ যাব বিচাৰিছো জাষ্ট চিম্প্লি যদি অকণমান সৰু ক'ব পাৰে মৈদামবিলাক যদি এইখিনি অলপ কৈছিলে পাটোৱাৰী স্থাপত্য বিদ্যাটো আৰু সজাখিনি কেনে কেনেকৈ সাজিছিলে বিষয়ে আপোনাৰ অকণমান যদি জ্ঞান গতিকে এতিয়া আৰ্কিটেক্ট বুলি ক'বলৈ হ'লে সেইটো সময়ত আজিৰ যুগৰ আৰ্কিটেক্টৰ লগত একে নহয় তাত একেবাৰে চিম্পুল আৰ্কিটেক্ট তেওঁলোকে বিশেষ ধৰণে নিৰ্মিত ইটাব তৈয়াৰ ব্যৱহাৰ কৰিছিল বিশেষ ধৰণে নিৰ্মিত যিহেতু তাত কোনো লোহা ব্যৱহাৰ কৰা নাছিল গতিকে তেওঁলোকে ইটাবিলাক এক বিশেষ ধৰণে চেপেটা চেপেটা কৰি তৈয়াৰ কৰিছিল আৰু ৱালবিলাক বহন কৰি কৰিছিল আপোনালোকে আপুনি জানে যে আহোমৰ যিটো আৰ্কিটেক্ট সেই আৰ্কিটেক্টটোত এক বিশেষ ধৰণে মানে আপোনাৰ চিমেণ্ট ব্যৱহাৰ কৰিছিলে সেই চিমেণ্টত হাঁহ কণী বৰা চাউল মাটিমাহ গুড় তাৰপিছতে চূণ আৰু শামুকৰ খোলা মিহলি কৰি ব্যৱহাৰ কৰিছিল আৰু সেইটো এতিয়াও মানুহে চেষ্টা কৰিছে যে সেইটো কেনেকুৱা ধৰণৰ টান বা কেনেকুৱা ধৰণৰ চিমেণ্টিং হ'ব পাৰে এতিয়া সেইটো প্ৰমাণ কৰিছে যে সেইটো বোলে এতিয়া আধুনিক আৰ্কিটেক্টে এই বস্তুটো কেনেকৈ সংৰক্ষণত সহায় কৰিব সেইটো গৱেষণাৰ বিষয়ে আৰু মই কে চি নেৰিৱাল এন হেছ টিম আৰু কি যোগাযোগ কৰাত তেওঁলোকে হৈছে গোটেই প্ৰক্ৰিয়াটো লচিয়া আছে সেইখিনি গৱেষণাৰ বিষয়ে এতিয়া ক'ব পৰা নাযাব আচলতে মহৎ লোকৰ সাধাৰণ মানুহক মানে মৈদাম সৰুকৈ দিছিলে কোটা ফটা আছিলে আহোমসকলৰ কিন্তু যিসকল মহৎ লোক ৰজা মহাৰজা ৰাণী আৰু যিসকলে মহৎ কাম কৰে সেইসকলৰহে বিশেষভাৱে মৈদাম তৈয়াৰ কৰা কথা আছিল এতিয়া সেই মৈদাম তৈয়াৰ কৰিবৰ কাৰণে কিন্তু এটা বিভাগ আহোম সকলে আহোম ৰজাসকলে এটা বিভাগ দিছিলে বিভাগ তৈয়াৰ কৰিছিলে তাত এজন ফুকনক দায়িত্ব দিছিলে মানে এজন মানুহৰ মৃত্যু হোৱাৰ পাছত কত কেনেকৈ মৈদাম দিয়া হব মৈদামৰ চাইজ কেনেকুৱা হব মই আৰু লগতে জানিব বিচাৰিছো এতিয়াও এই সমাধি দিয়া যিটো পৰম্পৰা এতিয়াও আহোমসকলৰ মাজত প্ৰচলিত হৈ আছেনে নাই ইণ্টাৰেষ্টিংলি এইটো হৈছে এটা লিভিং ট্ৰেডিশ্যন এতিয়াও চলি আছে চাৰিটা আহোম জনগোষ্ঠীয়ে মৈদামে দিয়ে কিন্তু এইটো সামাজিক কথা হৈ গল আগতে এইটো ৰাজকীয় সামাজিক কথা আৰু ৰাজকীয় কথা দুইটা আছে এইটো এটা সামাজিক হ'ল ৰাজ মৈদামটো এতিয়া দিয়া নাই যিহেতু ৰাজকীয় পৃষ্ঠপূষত নাই গতিকে সেই কথাটো এতিয়া নাইকিয়া হ'ল তথাপিও সাধ্য অনুযায়ী ব্যক্তিগতভাৱেও আজিকালি মৈদাম সুন্দৰকৈ তৈয়াৰ কৰে কিন্তু মই এতিয়া আকৌ আপোনাৰ মৈদামৰ বিষয়ে ক'ব বিচাৰিছো এক বিশেষ ধৰণৰ অসমত তদানীন্দন অসমত বৰ সুন্দৰকৈ পাইছে উৰিয়াম কাঠ উৰিয়াম কাঠ এক নম্বৰ কাঠ আৰু এই কাঠবিধৰ বৈশিষ্ট্য হ'ল ই পানী শোষণ কৰিব নোৱাৰে ৰঙা ধৰণৰ উৰিয়াম কাঠ গতিকে সেই উৰিয়াম কাঠে ৰংডাং মানে আহোম ভাষাত কয় ৰংডাং বুলি কয় ৰংডাং মানে কফি সেই উৰিয়াম কাঠহে এইবিলাক আগতে প্ৰস্তুত হৈ থাকে যিহেতু এটা ডিপাৰ্টমেণ্ট আছিলে অলৰেডি ভেৰি ইণ্টাৰেষ্টিং ডিপাৰ্টমেণ্ট আছিলেই এজন মানে সেনাপতি বা ফুকন বা উচ্চ পৰ্যায়ৰ ৰেডি কৰি ৰাখে গৱেষণাৰ মানে কি হৈছে যিটো মৈদাম মৈদামৰ এতিয়াও প্ৰথা আছে আৰু মোৰ সমষ্টিতে আছে পাট হাকু যদি অঞ্চলত চাই এই বৃহত্তৰ পাটু অঞ্চলত এতিয়াও মৈদামেই দিয়ে আমাৰ যিসকলে যেনেকৈ আমাৰ মোহন দেউতাই ন সৰু হয় গাঁৱক নিজৰ মাটিতে দিয়ে মোহন দেওধাই বাইলোম বা আজিকালি নতুনকৈ বহুতে আমিতো হিন্দুইজিম ল'লোঁ তাৰ মাজতো বহুতে এতিয়াও প্ৰেক্টিচ হিচাপে আহোম প্ৰেক্টিচটো কৰে সেইসকলে এতিয়াও মৈদাম দিয়ে আৰু তেওঁলোকৰ ৰীতি নীতিও অকণমান বেলেগ ধৰণৰ সকলোৱে অকণমান একেলগে বহি গাহৰি এই এনেকৈ তিনি তিন তিলনীৰ পিছত বহে সেইবিলাক নিয়মবিলাক তেওঁলোকৰ বেলেগ যদিও তেওঁলোক আমি একে আহোঁ আমি হিন্দুইজিমত বিশ্বাস কৰাৰ কাৰণে আমাৰ লাহে লাহে সেইটো প্ৰথালৈ গ'ল কিন্তু এতিয়াও মোৰ সমষ্টিত প্ৰায় চৈধ্য পোন্ধৰখন গাঁও আছে আৰু কিনাথ মাহ মৰাটো আছে এতিয়াও মৈদাম দিয়ে তেওঁলোকে ভাল লাগিব পাটোৱাৰী মই জানিব বিচাৰিম আপুনি যে এডমিনিষ্ট্ৰেটৰ পটেঞ্চিয়েল বেনিফিট কি দেখিছে ডেফিনেটলি টুৰিজিম হয়েই তথাপিও আহোমৰ যিটো ৰয়েল বাৰিয়েল চিষ্টেম এইটোৰ বিষয়ে বিশ্বই জানে আৰু জনা দৰকাৰ আছিল বহুত আগতে কিন্তু এইটোৰ বিষয়ে জানিব আৰু তেওঁলোকে তেওঁলোকৰ যিটো পূজা কৰা যিটো চিষ্টেম মেডাম মে ফি যিটো আৰু তেওঁলোকৰ যিটো ইউনিক প্ৰচেছটো তেওঁলোকে সদায় কি কৰিছিল ময়দামৰ ওপৰত এটা চূড়া দিছিল তেওঁলোকে সদায় কৈছিল যে ঈশ্বৰ আৰু এই ৰজাসকলৰ মাজত ডাইৰেক্ট এটা কানেকশ্যন হয় সেইকাৰণে তেওঁলোকে সেই চূড়াটোৰ ওপৰত ৰাখিছিল গতিকে মই ভাবোঁ যে এই বিষয়ে অসমবাসী ভাৰতবাসী আৰু বিশ্ববাসীয়ে জানিব এইটো সকলোতকৈ ডাঙৰ এটা ভাল দিশ বুলি মই ক'ব খোজোঁ প্ৰথমটো দ্বিতীয়টো কথা হ'ল যে ইয়াৰ টুৰিজিমটো যথেষ্ট এতিয়া ডেভেলপ হ'ব আমাৰ এতিয়া কালচাৰেল ছেক্টৰত এইটোৱে প্ৰথম অসমত যদিও বেলেগ চেক্টৰত আমাৰ ৱৰ্ল্ড হেৰিটেজ চাইট আছে গতিকে এইটোৰ বিষয়ে গোটেই বিশ্বই জানিব ইয়াৰে টুৰিজিম ডেভেলপমেণ্ট হ'ব ইয়াত লোকেল যিখিনি স্থানীয় যুৱক যুৱতী আছে তেওঁলোকে তাত এনৰলমেণ্ট পোৱাৰ সুবিধা থাকিব ইয়াক লৈ পেলাই ৰিচাৰ্চৰ স্ক'প থাকিব যে সেইটো সময়ত গোটেই ৰয়েল বাৰিয়েল চিষ্টেমটো কেনেকুৱা আছিলে আৰু তেওঁলোকে কি কি প্ৰচেছ ফ'ল' কৰিছিলে এই গোটেই বস্তুটোৰ ওপৰত অধ্যয়নৰ অধিক সুবিধা থাকিব তাৰ পিছত মই ভাবোঁ যে টুৰিজিম ডিপাৰ্টমেণ্টে ইয়াত কিছু ইনফ্ৰাষ্ট্ৰাকচাৰ নতুনকৈ বনাব ৰাস্তা পদূলি ভাল হ'ব গতিকে এই যিটো ডিক্লেৰেশ্যন এই ডিক্লেৰেশ্যনে মই ভাবোঁ যে চৰাইদেউ জিলাখনক অনাগত দিনত অধিক উন্নত কৰিবলৈ এটা আমি সকলোৱে ধন্যবাদ পাটৰ এইখিনি সময় দিয়াৰ কাৰণে আকৌ চৰাইদেউ ইয়াৰ পিছত থাকিব মুজাকিৰ আহমেদৰ লগত আমাৰ শিৱসাগৰ সংবাদদাতা তেওঁৰ লগত থাকিব আন কিছু স্থানীয় নেতা আৰু লোক এই মুহূৰ্তত মই উপস্থিত আছো যিহেতু চৰাইদেউত আৰু চৰাইদেউৰ বিভিন্ন যিসমূহ ৰাইজ আছে ৰাইজৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু এজন ইয়াৰে স্থানীয় আপোনাৰ ৰাইজ আছে আপোনালোকৰ আপোনাৰ পৰাই আচলতে কিছু কথা জানিব বিচাৰিম আপোনালোকৰ বহু কষ্টৰ ফলত আজি ফচল পাইছে কি ক'ব এই মুহূৰ্তত আপোনাৰ অনুভৱটো কেনে এয়া আমাৰ সকলোৰে কাৰণে এটা ডাঙৰ প্ৰাপ্তিৰ দিন আমি সকলোৱে গৌৰৱান্বিত কিন্তু আজিৰ তাৰিখৰ পৰা আমাৰ সকলোৰে দায়িত্ব আৰু দায়বদ্ধতা বহুত বৃদ্ধি পাইছে আৰু আমাৰ যিমানবোৰ স্থানীয় ৰাইজ প্ৰশাসন তথা আমাৰ চৰকাৰ আজিৰ তাৰিখৰ পৰা কাৰণ যিহেতু চৰাইদেউ এতিয়া আজিৰ পৰা ইউনেস্ক' ৱৰ্ল্ড হেৰিটেজ চাইট ঘোষণা হৈছে গতিকে আমাৰ স্থানীয় মানুহৰ আৰু প্ৰশাসনৰ সকলোৰে দায়বদ্ধতাটো বহুত বেছি বৃদ্ধি পাইছে আৰু দ্বিতীয়তে কথা হৈছে কি এই যিটো ব্যৱস্থা সংৰক্ষণ ব্যৱস্থা মই আজি ক'ব বিচাৰিছোঁ যে দুহেজাৰ চাৰি চনত প্ৰথম আমাৰ ইয়াত গণস্বাক্ষৰ অভিযান আৰম্ভ হৈছিলে যে ৱৰ্ল্ড হেৰিটেজ চাইড হ'ব লাগে আমাৰ স্থানীয় ৰাইজ এই যিমানবোৰ আছে স্থানীয় ৰাইজ আগবাঢ়ি আহিছিলে যে ৱৰ্ল্ড হেৰিটেজৰ কাৰণে এইটো এটা গণস্বাক্ষৰ আমি দাবী এটা হেৰি হৈছিলে উত্থাপন হৈছিলে তাৰপাছতে পৰৱৰ্তী পৰ্যায়ত দুহেজাৰ চৈধ্য চনত ইয়াত টেনটেটিভ লিষ্টত ইয়াত অন্তৰ্ভুক্ত কৰিলে আৰু তাৰ দহ বছৰৰ পাছত এইযোৰ আমাৰ এটা ডাঙৰ প্ৰাপ্তি এয়া আমি সকলোৱে সকলোকে আমি ধন্যবাদ জনাইছোঁ কৃতজ্ঞতা জনাইছোঁ ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰীদেৱলৈ কৃতজ্ঞতা জনাইছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ কৃতজ্ঞতা জনাইছোঁ আৰু স্থানীয় বিধায়ক স্থানীয় আমাৰ মন্ত্ৰী সকলোকে আৰু আমাৰ যিমানবোৰ ষ্টেক হোল্ডাৰ আছে ইয়াত সকলোকে আমাৰ অন্তৰৰ পৰা এটা কৃতজ্ঞতা আমি জ্ঞাপন কৰিছোঁ হয় নিশ্চয়কৈ এই মুহূৰ্তত স্থানীয় আৰু এজন ব্যক্তি আছে মই তেওঁৰ পৰা আচলতে পোনপটীয়াকৈ জানিব বিচাৰিম কি ক'ব এক সুন্দৰ ক্ষণৰ সাক্ষী হ'ল চৰাইদেৱাক্ষীক কি ক'ব এই মুহূৰ্তত নিশ্চয়কৈ আমি আটাইতকৈ বেছি প্ৰত্যাশিত এটা ফল পাম বুলি আশা কৰিছিলোঁ আশা কৰি আহিছিলোঁ বহুত দিনৰ পৰা আমি অপেক্ষাৰ আছিলোঁ সকলোৱে ইয়াত এটা কাম কৰি গৈছিলে এটা দীঘলীয়া পৰিক্ৰমাৰ অন্তত আজি আমি যিটো ফল পালোঁ ইয়াত আমি সকলোবিলাকেই আমি চৰাইদেউবাসীয়ে নহয় অসমবাসীৰ লগতে সমগ্ৰ ভাৰতবাসীয়ে আজি গৌৰৱান্বিত আজি কাৰণ আমি আমাৰ এই চৰাইদেউ মৈদাম অঞ্চলটো আমি আজি বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছোঁ প্ৰথমতে আমি এইটো কথা ক'বলৈ যাম যে এই পৰিক্ৰমাটো সাধাৰণতে মেইনলি আৰম্ভ হৈছিলে আমাৰ কুৰি শতিকাৰ মধ্যভাগৰ পৰা ঊনৈছশ একাৱন্ন বাৱন্ন চনৰ পৰা এইখিনি পৰিক্ৰমা আৰম্ভ হৈছিলে প্ৰথম পৰ্যায়ত ব্যক্তি বিশেষে আৰম্ভ কৰিছিলে যদিও পাছত আমাৰ ৰাইজৰ পূৰ্ণ উদ্যমে শৰাই আগবঢ়াইছিলে প্ৰথম এই বিয়াল্লিছজন ৰজা আছে বুলি ভাবি লৈ তেতিয়া বিয়াল্লিছখন শৰাই দিয়াৰ ব্যৱস্থা কৰা হৈছিলে বিয়াল্লিছখন শৰাই দিয়াৰ আৰম্ভ হোৱাৰ পাছত তাৰপিছত ইয়াক স্বৰ্গদেৱসকলৰ স্মৃতি তৰ্পণ বুলি পতা হ'ল তাত অসংখ্য মানুহ আহে ইয়াত বিদেশৰ পৰাও আলোচনা চক্ৰত অংশগ্ৰহণ কৰিব পৰা মানুহ আহে মংগোলীয়াৰ পৰা আহে থাইলেণ্ডৰ পৰা আহে তাৰপিছতে আমাৰ আহিলে কি কয় মেডাম মেফি পতাৰ ব্যৱস্থা হ'ল চুকাফা দিৱস পতা হ'ল বিশেষকৈ আমাৰ নাইন নাইনটি এইটত চুকাফা দিৱস সাতশ সত্তৰ বছৰীয়া চুকাফা দিৱস বৰ্ষজোৰা কাৰ্যসূচী পতা হৈছিলে জয় জৰ্জ খেলপথাৰত আৰম্ভ শুভাৰম্ভ হ'ল তাৰপিছত আমাৰ মানে ছেমিনাৰ দিছিলে মংগোলীয়া আমাৰ যিহেতু থাইলেণ্ডত দিছিলে তাৰপিছত দেলহিত পাতিছিলে এনেকুৱাকৈ আমাৰ এই চৰাইদেউক বিশ্ববাসী আগলৈ উলিয়াই নিবলৈ প্ৰচেষ্টা হাতত ৰাখিছিলে সামৰণি অনুষ্ঠানটো আমাৰ ইয়াত নাইণ্টি নাইনত অনুষ্ঠিত হৈছিলে তাৰ সামৰণি অনুষ্ঠানটোত আমাৰ উপ ৰাষ্ট্ৰপতি কৃষ্ণকান্ত ডাঙৰীয়া আছিলে লগতে আমাৰ কেন্দ্ৰীয় পৰ্যটন মন্ত্ৰী উমা কাপাং ডাঙৰীয়া আহিছিলে লগতে আমাৰ এছ কে সিনহা প্ৰফুল্ল মহন্ত সেই সময়ত মুখ্যমন্ত্ৰী আছিলে তেওঁলোকৰ পৰাহিত্যত আমাৰ বিশালকৈ এই আমাৰ সাতশ সত্তৰ বছৰীয়া চুকাফা দিৱস উদযাপন কৰা হৈছিলে তাৰ তাৰপিছত আমাৰ শেহতীয়াকৈ সংযোজন ঘটিছিলে বৰ্তমানৰ যিটো চৰাইদেউ মহোৎসৱ দুহেজাৰ পোন্ধৰ চনৰ পৰা আৰম্ভ হ'ল দুহেজাৰ পোন্ধৰ চনৰ পৰা আৰম্ভ হোৱাৰ পাছত এই ই এটা পূৰ্ণ গতিত মানে সফল দিশত আগবাঢ়িলে চৰকাৰ প্ৰশাসনৰ দৃষ্টিগোচৰ হ'ল আমাৰ দুটা ডিপাৰ্টমেণ্টে উঠি পৰি কাৰ্য পৰ্বতৰ পৰা আহি প্ৰথম টিপামত তাৰ পিছতে আহি যি চৰাইদেউ মৈদামত ৰাজধানী পাতিলেহি আৰু সুদীৰ্ঘ এটা সময় তাৰ পিছত এটা ঘোষণা এই মুহূৰ্তত আপোনাৰ চৰাইদেউবাসী হিচাপে অনুভৱটো জানে আমি অপাৰ আনন্দ লাভ কৰিছো আনন্দৰ পাৰ ভাগি গৈছে সিমান নাইকিয়া হৈছে আজিৰ এই দিনটোলৈকে আমি বাট চাই আছিলোঁ আমি দুধুৰ মুধুৰ অৱস্থাত আছিলোঁ কি হ'ব কি নহ'ব কিন্তু যেতিয়াই মানে ইউনেস্কৰ তালিকাত ঘোষণা হৈ গ'ল ই স্বীকৃতি লাভ কৰিলে আমি সকলোৱে স্বতঃস্ফূতভাৱে গাঁৱৰ সকলো দল বল নিৰ্বিশেষে সকলো ৰাইজ স্বতঃস্ফূৰ্তভাৱে ওলাই আহি আজি আনন্দ উল্লাস কৰিছেহি আমি ইয়াত ভোজ ভাত খাইছোঁ দেখিছে আমাৰ এই সন্ধিয়া সময়ত বন্তি প্ৰজলন কৰিছে ৰাই ৰাইজৰ উৎফুল্লিত মানে পাৰ ভঙা হৈ গৈছে ইয়াৰ লগে লগে আমি এইটোও ক'ব লাগিব এইটো যে একেবাৰে কম দিনৰ ভিতৰতনো এটা দীৰ্ঘম্যাদী আঁচনি ঊনৈছশ বাৱন্ন চনৰ পৰা এটা প্ৰক্ৰিয়া হাতত চলি আহিছিল যে চৰাইদেউক বিশ্ব দৰবাৰ প্ৰতিষ্ঠা কৰিব লাগে আৰু একেবাৰে দুহেজাৰ চৈধ্য চনৰ পৰা এই প্ৰক্ৰিয়াটো নেৰানেপেৰাভাৱে মানে লাগি আজি এই মুহূৰ্ত পাইছোঁ গতিকে এই দুহেজাৰ চৈধ্য চনৰ পৰা আমাৰ এজন স্থানীয় সমাজকৰ্মী সকলোৰে পৰিচিত ব্যক্তি ধৰ্মেশ্বৰ কোঁৱৰ নেতৃত্বত চৰাইদেউ মহোৎসৱ গঢ় লৈ উঠিছিল আৰু সেই চৰাইদেউ মহোৎসৱলৈ অসম চৰকাৰৰ সেই সময়ৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়া তেওঁলোক আহি যে চৰাইদেউৰ মানে বিষয়ে তেওঁলোকে জানি লৈ চৰকাৰক প্ৰস্তাৱ দিলে যে চৰাইদেউ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হ'ব লাগে আৰু এই ঐতিহ্য ক্ষেত্ৰৰ হ'বৰ কাৰণে যিখিনি কাইটিয়া সেই কাইটিয়াখিনি ফুলফিল কৰিবৰ কাৰণে দশীয়াৰ প্ৰস্তুত কৰিবৰ কাৰণে আমাৰ কেশৱ মহন্ত ডাঙৰীয়া যেতিয়া সাংস্কৃতিক বিভাগৰ মন্ত্ৰী আছিল তেখেতে এজন স্পেচিয়েল আমাৰ কে চি নৰিয়ালক আমন্ত্ৰণ কৰি আনিলে অসম চৰকাৰৰ লগত সহযোগ কৰিবৰ কাৰণে তেওঁক এই এজন এক্সপাৰ্ট হিচাপে তেওঁক নিযুক্তি দিলে আৰু তেখেতে দচিয়াৰ প্ৰস্তুত কৰি চৰকাৰক ছাবমিট কৰাৰ পিছত আজি আমি এই ফল লাভ কৰিবলৈ হৈছে গতিকে এই ক্ষেত্ৰত আমি মাননীয় মুখ্যমন্ত্ৰী মাননীয় প্ৰধানমন্ত্ৰী আৰু কেশৱ মহন্ত ডাঙৰীয়াক ধন্যবাদ জনাব লাগিব নিশ্চয়কৈ আচলতে পুৱাৰ পৰাই লাগি আছে যথেষ্ট আৰু এটা দীঘলীয়া সময় যিহেতু দুহেজাৰ চৈধ্য চনত ইউনেস্কত বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে নামভৰ্তি হৈছিল আৰু তাৰপিছতে সুদীৰ্ঘ দহটা বছৰৰ পিছত চৰাইদেউবাসী এক সুন্দৰ মাহেন্দ্ৰ ক্ষণৰ সাক্ষী হ'ল এই মুহূৰ্তত অনুভৱটো কেনেকৈ চৰাইদেৱ হিচাপে আজি গৌৰৱ অনুভৱ কৰিছোঁ সমগ্ৰ চৰাইদেউবাসীয়ে নহয় সমগ্ৰ অসমবাসী ভাৰতবাসীয়ে আজি গৌৰৱ অনুভৱ কৰিছে আজি চৰাইদেৱে বিশ্বৰ ইতিহাসত নিজৰ নাম লিপিবদ্ধ কৰিবলৈ সক্ষম হৈছে তাৰ লগে লগে আমি আমাৰ এই চৰাইদেউক যিটো পৰ্যায়লৈ এটা পৰ্যায়লৈ আজি যিটো পৰ্যায়লৈ লৈ গ'ল দৌ দৌল সংগঠন দৌল সংগঠনৰ লগতে আমাৰ স্থানীয় যিসকল ব্যক্তি ইয়াত জড়িত আছিল তেওঁলোকৰ শ্ৰমৰ বিনিময়ত ভাৰতৰ যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ঐকান্তিক প্ৰচেষ্টাৰ ফলশ্ৰুতিত আজি চৰাইদেৱে বিশ্বত নিজৰ নাম লিপিবদ্ধ কৰিবলৈ সক্ষম হৈছে তাৰ লগে লগে মই আমাৰ ৰাজ্যিক পুৰাত্ব বিভাগৰ সঞ্চালিকা দীপিৰেখা কুলি বাইদেউ উপ সঞ্চালক আমাৰ নৱজ্যোতি দেউৰী ডাঙৰীয়াৰ লগতে সমূহ কৰ্মকৰ্তাৰ লগতে কেন্দ্ৰীয় পুৰাত্ব বিভাগৰ বিষয়ববীয়াসকলকো মই এই আপাহতে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ নিশ্চয়কৈ এই মুহূৰ্তত এজন স্থানীয় যুৱক আছে দীঘলীয়া এটা সময় সুন্দৰ সাক্ষী হৈছে চৰাইদেউবাসী এই মুহূৰ্তত স্থানীয় এজন যুৱক হিচাপে যিহেতু আপোনালোকে দেখা গৈছে আপোনালোকে বহুত কষ্টৰ ফলত এটা ফচল লাভ কৰিছে এই মুহূৰ্তত আপোনাৰ অনুভৱটো কেনে সঁচাকৈ আমি খুব গৌৰাম্বিত আজিয়ে প্ৰত্যেক দিনা আমি সাক্ষী ৰ'লোঁ আৰু আমাৰ যি সপোন আছিলে চৰাইদেউ বিষয়ে এটা ডাঙৰ সপোন আছিল চৰাইদেউ চৰাইদেউ বিশ্ব ঐতিহ্য স্থান পাব আৰু আজি আমাৰ সপোন পূৰণ হৈছে আৰু এই ক্ষেত্ৰত বিশেষকৈ দল সংগঠনৰ লগতে আমাৰ যিখিনি আমাৰ পুৰণি বহুত পুলিন পোঠা আছে তেওঁলোকে যথেষ্ট চৰাইদেউখনে অৰিহণা আগবঢ়াইছে তেওঁলোককো আমি এই ক্ষেত্ৰত স্মৰণ কৰিছোঁ গতিকে আমি খুব আজি আনন্দিত আৰু আশা ৰাখিছোঁ অনাগৰ দিনতো যাতে আমাৰ যি দায়িত্ব এই দায়িত্ব আজি বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত যিটো ঘোষণা কৰিলে এই ক্ষেত্ৰত আমাৰ দায়িত্ব যথেষ্ট বাঢ়িছে অনাগৰ দিনত এই দায়িত্ববিলাক যাতে আমি সুকলমে পালন কৰিব পাৰোঁ তাৰ বাবে আমি গুৰুত্ব আৰোপ কৰিব লাগিব নিশ্চয়কৈ এই মুহূৰ্তত ইয়াৰ পৰিৱ আচলতে পৰিৱেশটো যিহেতু আমি পুৱাৰ পৰা দেখাইছোঁ যথেষ্ট উৎসৱমুখৰ পৰিৱেশ হৈছিলে চৰাইদেউত আৰু যি চৰাইদেউবাসী ৰাইজৰ বহু কষ্টৰ ফলত প্ৰায় দুহেজাৰ চৈধ্য চনতে এই যি ইউনেস্কোলৈ যি বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি আৰু তাৰ দহ বছৰৰ পিছত এই স্বীকৃতি পালে আৰু এই মুহূৰ্তত এজন স্থানীয় যুৱক আছে মই তোমাৰ পৰাই জানিব বিচাৰিম সুদীৰ্ঘ এটা সময় আৰু তাৰপিছত আজি এটা ভাল খবৰ কি ক'বা এই মুহূৰ্তত হয় আমি চৰাইদেউবাসী হিচাপে তথা দল সংগঠনৰ মই সদৌতাইহোন ছাত্ৰ সন্থাক প্ৰতিনিধিত্ব কৰোঁ আৰু সদৌতাইহোন ছাত্ৰ সন্থাৰ এজন প্ৰতিনিধি হিচাপে মই এইটোৱে ক'ব বিচাৰোঁ যে ই অত বছৰৰ পৰা যি ৰাইজে বিচাৰি অহা ৰাইজে বিচাৰি অহা এটা ক্ষণ আমি আজি এই ক্ষণটো আমি সাক্ষী হ'বলৈ পালোঁ যে সুদীৰ্ঘ ঊনৈছশ বাৱন্ন চনৰ পৰা যি কাৰ্যকলাপ চলি আছে চৰাইদেউক আপোনাৰ সংৰক্ষণৰ পৰা শুভাবৰ্ধনৰ পৰা আদি কৰি চৰাইদেউক বিশ্ববাসীৰ আগত চিনাকি কৰাই দিয়াৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া চলি অহাত আজি দুহেজাৰ চৌব্বিছ চনৰ ছাব্বিছ জুলাই তাৰিখে আমি এক ঐতিহাসিক ক্ষণত উপনীত হ'লোহি তাৰ কাৰণে যিসকল ব্যক্তিয়ে কষ্ট কৰিলে আৰু যিসকল ব্যক্তিয়ে বৰ্তমানো সময়তো লাগি আছে তেখেতসকললৈ মই শ্ৰদ্ধা নিবেদিছোঁ আৰু সদৌতাই আহোম ছাত্ৰ সন্থাৰ এটা দীৰ্ঘদিনীয়া দাবী আছিলে জন্মলগ্নৰ দাবী আছিলে যে চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি প্ৰদান কৰা আৰু আমাৰ যি আহোম শাসন ব্যৱস্থাৰ যি ধৰণৰ আপোনাৰ আহোম স্বৰ্গতীয়সকলৰ যি দূৰদৰ্শী চিন্তা সেই চিন্তাক বিশ্ববাসীৰ আগত জিলিকাই তোলা সেই সেই চিন্তাধাৰা আজি আমি বিশ্ব বুকুত জিলিকাবলৈ সক্ষম হ'লোঁ বুলি আমি ভাবোঁ আৰু ইয়াতে আমাৰ বহুতখিনি কৰিবলগীয়া কামো আছে এইখিনি অনাগত দিনত আমি সুকলমে কাম কৰি যাবলৈ চেষ্টা কৰিম আৰু সকলো ৰাইজকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ নিশ্চয় কম দাদা আপোনাৰ ওচৰলৈ পুনৰ আহিম যিহেতু চৰাইদেউ ইতিমধ্যে বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ স্বীকৃতি পালে আৰু তাৰপিছতে দেখা যায় গৈছে যে চৰাইদেউলৈ বিভিন্ন দেশী বিদেশী পৰ্যটক আহিব ইয়াৰ আন্তঃগাঁথনিৰ ক্ষেত্ৰত চৰকাৰে বিশেষ পদক্ষেপ গ্ৰহণ কৰাটো জৰুৰী এই মুহূৰ্তত আপুনি কি এজন স্থানীয় যুৱক হিচাপে কি ক'ব নাই প্ৰথম কথা হৈছে কানেক্টিভিটি এতিয়া আমাৰ বিশেষকৈ পৰ্যটকৰ কাৰণে আমাৰ ইয়াত একমডেশ্যনৰ কথা আছে দ্বিতীয় কথা ৰাস্তা ঘাটৰ কথা আছে মই আশা কৰিছোঁ যে চৰকাৰে এইখিনি এইটো সংক্ৰান্তত স্পেচিয়েল চকু দিব কাৰণ ৰাস্তা ঘাটটো কানেক্টিভিটিটো উন্নত কৰাৰ দৰকাৰ আছে আৰু তাৰ লগতে ইয়াৰ যিটো ওচৰ পাজৰ আমি যেতিয়া আইকম ওচৰৰ এক্সপাৰ্টিছ আহি এক্সপাৰ্ট আহিছিলে তেতিয়া তেওঁ এটা এইটো কথাই কৈছে যে টুৰিষ্টৰ যিটো প্ৰেছাৰ হ'ব এক্সট্ৰা প্ৰেছাৰ আপোনালোকে কেনেকৈ ইয়াত মানে হেৰি কৰিব মেনেজ কৰিব এইটো তেতিয়া এইটো আমি আমাৰ ফালৰ পৰা উত্তৰ আছিলে যে আমাৰ গাঁওবাসী বা আমাৰ স্থানীয় মানুহৰ এটা এক্টিভ পাৰ্টিচিপেশ্যন থাকিব তাৰপিছতে হৈছে কি আমাৰ চৰকাৰৰ ফালৰ পৰাও ই আন্তঃগাঁথনি উন্নয়নৰ ক্ষেত্ৰত এটা মানে পজিটিভ এটা হেৰি কৰিব পজিটিভলি ইয়াত কাম কৰিব দায়বদ্ধতাৰে আৰু এটা কথা মই ক'ব বিচাৰিছোঁ ইয়াত এইটো হৈছে একাডেমিক কথা যেনেকৈ আজি ইজিপ্তৰ আচলতে পিৰামিছৰ পিৰামিডৰ লগত তুলনা কৰা হয় এইটো ম ইজিপ্তলজি বুলি এটা ছাবজেক্ট আছে আমাৰ মৈদামটোৰ আপুনি ক'ব পাৰে স্তুপৰ নিচিনা হয় আৰু ক'ব আৰু এটা কথা আমি এটা মানে ভাবোঁ বিচাৰোঁ যে মৈদামলজি বুলি এটা ছাবজেক্ট এইটো কাৰণ আমি ইয়াত বহুত গৱেষণাৰ স্থল আছে নতুন গৱেষকসকলৰ কাৰণে গতিকে মৈদামলজিটো যদি এটা স্পেচিয়েল এটা ছাবজেক্ট হিচাপে ইয়াত হেৰি কৰে ডেভলপ কৰে স্থানীয় যিখিনি আমাৰ নতুন গৱেষকসকলৰ এটা এটা থল পাব গৱেষণাৰ কাৰণে সেইটো এটা কথা নিশ্চয়কৈ আচলতে প্ৰায় পচানব্বৈ দশমিক দুই হেক্টৰ মাটিত এই যি নব্বৈটাকৈ যি মৈদাম যি মৈদামক লৈ বিশ্ব ঐতিহ্য ক্ষেত্ৰ গঠন হৈছে আজি স্বীকৃতি পাইছে চৰাইদেউ আৰু তাৰ পিছতে আচলতে উৎফুল্লিত হোৱা পৰিলক্ষিত হৈছে মই আপোনাৰ ওচৰত পুনৰ যাব বিচাৰিম যিহেতু চবেই জানে যে এই চৰাইদেউ বিশ্ব ঐতিহ্য ক্ষেত্ৰ বা চৰাইদেউ এক ধৰ্মীয় অনুষ্ঠান যিহেতু মাজুলী মাজুলীৰ পিছত যদি আপুনি চাই শিৱসাগৰ শিৱসাগৰৰ ৰামখাপীঠ হওক বা শিৱসাগৰৰ শিৱদৌল হওক সেই শিৱদৌল ৰামখাপীঠ বা মাজুলী চোৱাৰ পিছত এনেকুৱা চৰকাৰে বিশেষ পদক্ষেপ গ্ৰহণ কৰিব লাগে বুলি আপুনি ভাবেনে যি ক্ষেত্ৰত আচলতে চৰাইদেউলৈ দেশী বিদেশী পৰ্যটক আহিব নিশ্চয় আমি যিটো অনুভৱ কৰিছোঁ দেখি আহিছোঁ যি অভিজ্ঞতা আমাৰ পাইছোঁ সদ্যহতে আমি চাবলৈ গ'লে আমাৰ এনেকুৱা হয় বহু পৰ্যটকে আমাৰ দেশীয় পৰ্যটকে বহু কয় যে মই দাম চাবলৈ আহিলোঁ এটা তিলা বেলেগ একো নাই পইচা পা মানে এণ্ট্ৰি ফিজটো আমি এনেই দিলোঁ বুলি কয় আচলতে কথা হ'ল কি ইয়াৰ তাৎপৰ্য কিমান সেই তাৎপৰ্যখিনি তেওঁলোকে বহুতে বুজিবলৈ চেষ্টা নকৰে ইয়াৰ মৈদামৰ অৰ্থ কি মৈদাম কেনেধৰণে দিছিলে ষ্ট্ৰাকচাৰ কি তাত মানে যিখিনি আমাৰ ট্ৰেডিশ্যনেল যিখিনি পৰম্পৰা আছে মৈদাম দিয়া প্ৰথা সেই গোটেই কথাখিনি তেওঁলোকে বুজি নোলোৱাকেই কয় গতিকে কথাটো হ'ল কি এইখিনি আমি আগবঢ়াই দিয়াটো ইয়াৰ যিখিনি যুক্তিযুক্ততা বা যিখিনি মৈদাম দিয়া প্ৰথা বা যিখিনি ইয়াৰ মহত্ব আমি ৰাইজৰ আগত দেখুৱাবলৈ হ'লে মানে আমাৰ যথেষ্টখিনি কৰণীয় আছে আৰু সেইখিনি উলিয়াই নিব পাৰিলে পৰ্যটকৰ সংখ্যা বাঢ়িব নিশ্চয়কৈ চৰাইদেউ আমাৰ এটা ইউনিক বিষয় বস্তু ই বেলেগৰ লগত বিশেষকৈ তুলনা নহয় গতিকে ইয়াৰ তাৎপৰ্য যথেষ্ট আছে গতিকে ই আমাৰ শিৱসাগৰৰ বা অন্য বস্তুৰ তুলনাত আমাৰ ইয়াৰ মহত্ব বেছি আছে গতিকে ইয়াক আমাৰ আগবঢ়াই নিয়াতো আমাৰ সকলোৱে চৰকাৰ তথা আমাৰ ব্যক্তি বিশেষ হওক বা অন্যান্য দল সংগঠন প্ৰতিষ্ঠানৰ সকলোৱে দায়িত্ব আছে গতিকে এইখিনি সকলোৱে কৰি গ'লে আমি চৰাইদেউ আমি আৰু অলপ আগবঢ়াই নিবলৈ সক্ষম হ'ম নিশ্চয়কৈ আচলতে ইতিমধ্যে গোটেই কথা বতৰাখিনি চৰাইদেউবাসী ৰাইজে ইতিমধ্যে উল্লেখ কৰিছেই আৰু যিহেতু আজি যি বিশ্লেষণৰ অনুষ্ঠানটো সেই অনুষ্ঠানটো অতি গুৰুত্বপূৰ্ণ এটা বিষয়ক লৈ আচলতে আলোচনা কৰা হ'ল